Welcome to Thoth Study Circle. আজি আমাৰ কাৰেণ্ট এফেয়াৰ্ছৰ পাৰ্ট 3 হ'ব। দুটা পাৰ্ট অলৰেডি আমাৰ কৰা হৈ গৈছে। আজি থাৰ্ড পাৰ্ট হ'ব। ইয়াতে আমি যিমানখিনি APSC আহিবলগীয়া CCE এক্সামৰ কাৰণে probable topics আছে কাৰেণ্ট এফেয়াৰ্ছৰ সেইখিনি আমি ডিসকাস কৰি আছো। এভৰিডে আমি পাঁচটা ইম্পৰ্টেন্ট টপিক লৈ আছো। টপিক কিটা ভালকে ডিসকাস কৰিছো। তাৰ ৰিলেটেড স্ট্যাটিক পোৰ্শন যি আছে সেইখিনিও আপোনালোকক মই কৈ গৈ আছো। সো সিৰিজটো আমি কন্টিনিউ কৰো। আমাৰ অলৰেডি দুটা ক্লাস যেহেতু গৈছে 10টা টপিক কভাৰ হৈ গৈছে। আজি আমি 11 নম্বৰ টপিকৰ পৰা ষ্টাৰ্ট কৰিম। তাৰ আগতে মই সকলোকে ক'ব বিচাৰিছো যে APSC ADO এক্সাম আহি আছে, এগ্ৰিকালচাৰ ডেভেলপমেন্ট অফিচাৰৰ এক্সামটো আহি আছে। তাৰ কাৰণে থট ষ্টাডি সাৰ্কেলে মক টেষ্ট লঞ্চ কৰিছে, যোনটো একদম কাৰেন্ট যোনটো প্যাটাৰ্ন APSC ডিপাৰ্টমেন্টাল এক্সাম বা APSC CCE প্ৰিলিমছ হেতুৰ হিচাপে বনোৱা হৈছে। ইয়াতে টোটাল আপোনালোকে 5টা ফুল লাইন মক টেষ্ট পাব, য'ত এনসাৰ আৰু এক্সপ্লেনেশ্যন এভেইলেবল থাকিব ইন PDF ফৰ্মেট। এটো আমাৰ ষ্টাৰ্ট হৈ আছে 8 এপ্ৰিলৰ পৰা। সো যিমানখিনি ইন্টাৰেষ্টেড ক্যান্ডিডেট আছে জয়েন কৰিব পাৰে। এট এ ভেৰি লো প্ৰাইচ 399 অনলি। ডিসকাউন্ট দিয়া হৈছে, আৰ্লি বাৰ্ড ডিসকাউন্ট দিয়া হৈছে আমাৰ, আৰু গোটেই পেপাৰ্স বিলাক ইংলিশ এণ্ড অসমীয়া দুটা ল্যাঙ্গুৱেজতে এভেইলেবল থাকিব। সো ইন্টাৰেষ্টেড ক্যান্ডিডেটস ক্যান contact this number to join the mock test series for ADO exam. Okay, আগবাঢ়িছো আমাৰ আজি আমাৰ ফাৰ্স্ট টপিক হলে। এতিয়ালৈকে আমি ম্যাক্সিমাম টপিক যিমানখিনি চাই আছিলো, পলিটিৰ টপিক চাই আছিলো, সায়েন্স এণ্ড টেকৰ টপিক চাই আছো। আজি অকমান ইকোনমি টপিকও চাম, লগতে অসম ৰিলেটেড অসমৰ কাৰেন্ট এফেয়াৰ্ছৰ এটা দুটামান বস্তু চাম। ঠিক আছে। সো সভাৰেন গ্ৰীণ বন্ডছ। সো ফাৰ্স্ট টপিক আমাৰ হৈ গৈছে সভাৰেন গ্ৰীণ বন্ডছ। সো আমি এটা জানিব লাগিব হোৱাট ইজ সভাৰেন গ্ৰীণ বন্ডছ, আৰু এই সভাৰেন গ্ৰীণ বন্ডছ টপিকটো নিউজত কিয় আহিলে। আমি যদি ট্ৰেন্ড ফলো কৰো, আমি যদি আগৰ PYQ চাওঁ, যেন আমি APSC এক্সামত দেখো যে ইকোনমিক্সৰ কোৱেশ্চন বহুত কম আহে, বাট ইকোনমিক্সৰ যোনকেইটাই কোৱেশ্চন আহে কাৰেন্ট এফেয়াৰ বেচিছত কোৱেশ্চনছ বিলাক আহা দেখা পাওঁ। সো সেইকাৰণে ইকোনমি যোনটো আমাৰ পাৰ্ট হৈ যায়, ইকোনমি যোনটো সাবজেক্ট হৈ যায়, তাত আমাৰ কাৰেন্ট এফেয়াৰ্ছটো বহুত বেছি এটা ইম্পৰ্টেন্ট পাৰ্ট প্লে কৰে। সো ইকোনমিক্সৰ কাৰেন্ট এফেয়াৰ্ছৰ আমাৰ ফাৰ্স্ট টপিক হ'ব ইকোনমিক্সৰ। ইয়াতে কি আছে সভাৰেন গ্ৰীণ বন্ড। সো হোৱাট ইজ সভাৰেন গ্ৰীণ বন্ড, কনটেক্সট কি, আমি ফাৰ্স্টতে হেতু চাই লওঁ। Like several emerging markets, India also turned to sovereign green bonds to help fund its transition to a low carbon economy, but the investors demand remains weak. ঠিক আছে। So what are sovereign green bonds? Green bonds কি হয়, sovereign green bonds হয় আমি চাম। বাট কি হৈছে, ইণ্ডিয়াও sovereign green bonds লঞ্চ কৰিছে, বাট তাৰ ডিমান্ডটো বহুত কম আছে। কিয় ডিমান্ড কম আছে, কি আছে বস্তুখিনি আমি চাওঁ। বেসিক্যালি আমি ফাৰ্স্টতে জানিব লাগিব এটা গ্ৰীণ বন্ডছ কি হয়, হোৱাট আৰ গ্ৰীণ বন্ডছ। সভাৰেন গ্ৰীণ বন্ডছ ক'লে আমি কি বুজি পাওঁ, আমি ফাৰ্স্টতে হেতু জানিব লাগিব। সো চাওঁ হোৱাট আৰ গ্ৰীণ বন্ডছ। Green bonds are debt instruments issued by the governments, corporations and multilateral banks to raise funds for projects that reduce emission or enhance climate resilience. Okay. So ইতিয়া আমাক ইয়াত কি কৈছে, গ্ৰীণ বন্ডছ মানে কি হয়, এটা ডেপ্ট ইনষ্ট্ৰুমেণ্ট হয়। ঠিক আছে। গ্ৰীণ বন্ডছ আর হোৱাট, ডেপ্ট ইনষ্ট্ৰুমেণ্টছ, য'পা গভৰ্ণমেণ্ট হওক, কৰ্পৰেশ্যনছ হওক, মাল্টিলেটাৰেল বেংকছ হওক, এইবিলাকে কি কৰে, ফাণ্ড ৰেইজ কৰে। কোনবিলাক প্ৰজেক্টৰ কাৰণে ফাণ্ড ৰেইজ কৰে, যোনবিলাক প্ৰজেক্টে এমিশ্যন কমাব পাৰে, বা ক্লাইমেট ৰেজিলিয়েণ্ট কিবা ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব আছে, কিবা প্ৰজেক্ট ল'ব আছে ক্লাইমেট ৰেজিলিয়েণ্ট, সেইবিলাক বস্তু বনাবৰ কাৰণে কি ইউজ কৰা হয়, গ্ৰীণ বন্ডছ ইউজ কৰা হয় এজ এ ডেপ্ট ইনষ্ট্ৰুমেণ্ট। ঠিক আছে। সো বেসিক বুজি পালে কি এটা গ্ৰীণ বন্ডছ কি হয়। গ্ৰীণ বন্ডছ বুলি ক'ব গ'লে এটা ডেপ্ট ইনষ্ট্ৰুমেণ্ট হয়, যোনবিলাক ইউজ কৰে গভৰ্ণমেণ্ট হওক, কোম্পানীজ হওক, বেংকছ হওক, ফাণ্ড ৰেইজ কৰিবলৈ। আৰু সেই ফাণ্ডটো কিহৰ কাৰণে ইউটিলাইজ কৰা হয়, ক্লাইমেট ৰেজিলিয়েণ্ট বস্তু বনাবলৈ, ক্লাইমেট ৰেজিলিয়েণ্ট যোনবিলাক প্ৰজেক্ট আছে, এমিশ্যন কমাবৰ কাৰণে, সেইবিলাক কামৰ কাৰণে ইউজ কৰা হয় গ্ৰীণ বন্ডছৰ ফাণ্ডছবিলাক। অ'কে। দেন এতিয়া সভাৰেন গ্ৰীণ বন্ডছ কি হয়। সভাৰেন গ্ৰীণ বন্ডছ are those that are issued by sovereign entities like Government of India, which formulate a framework for issuing such bonds in 2022. ঠিক আছে। সো সভাৰেন গ্ৰীণ বন্ডছ কি হয়, যোনবিলাক সভাৰেন ইউনিট থাকে। ঠিক আছে। যেনেকৈ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হওক, ঠিক আছে, গভৰ্ণমেণ্ট অফ বাংলাদেশ হওক, US গভৰ্ণমেণ্ট হওক, এইবিলাক কি হয়, সভাৰেন ইউনিটছ হয়। সো সভাৰেন ইউনিটছবিলাকে যদি গ্ৰীণ বন্ড লঞ্চ কৰে বা ইস্যু কৰে, সেইটোক কি কোৱা হয়, সভাৰেন গ্ৰীণ বন্ডছ বুলি কোৱা হয়। আৰু ইণ্ডিয়াই তাৰ যোনটো ফ্ৰেমৱৰ্ক হয় সেইটো ফৰ্মুলেট কেতিয়া কৰিছিলে, 2022ত কৰিছিলে। সিন্স 2022-23 ইণ্ডিয়া হেজ ইস্যুড sovereign green bonds 8 times. আজিলৈকে কেবাৰ 8 times ইস্যু কৰা হৈছে and raised almost around 53,000 crores. ঠিক আছে।
আজিলৈকে 8 টাইম সভাৰেন গ্ৰীণ বন্ডছ ইস্যু কৰিছে ইণ্ডিয়াই আৰু তাতে টোটেল কিমান কালেকশ্যন কৰা হৈছে 53,000 crores আমাৰ কি কৰা হৈছে কালেক্ট কৰা হৈছে এটো কি কয় তোমালোকৰ ফান্ড ৰেজ কৰা হৈছে ঠিক আছে সো মনত ৰাখিবা ইণ্ডিয়া আজিলৈকে 8 বাৰ সভাৰেন গ্ৰীণ বন্ডছ লঞ্চ কৰিছে আৰু তাতে আমাৰ 53,000 crore rupees ফান্ড ৰেজ কৰা হৈছে which if we compare to international level is very low. Okay, India's sovereign green bond issues have struggled to gain traction due to muted investor demand. ठीक है so sovereign green bond junto investment opportunity eta asile junto fund raise kora hoy hetu India bahut beshi kom demand ot ami dekha pao aru hetu karone sovereign green bond topic to amar news ot asile ekdom simple topic sovereign green bond potokke di dile confuse hoy jabo pare basic bostu monot rakhiba sovereign green bond ba green bond boli ki hoy এটা ডেপ ইনস্ট্ৰুমেন্ট হয় জোৰ থ্ৰুদি ফান্ড ৰেজ কৰা হয় ক্লাইমেট ৰেজিলিয়েন্ট এমিশন নৰ্মস কমাবৰ কাৰণে এমিশন কমাবৰ কাৰণে প্ৰজেক্ট বিলাক ক্লাইমেট ৰেজিলিয়েন্স প্ৰজেক্ট বিলাক ফাইনান্স কৰিবৰ কাৰণে কোনে কোনে ইস্যু কৰিব পাৰে গভৰ্নমেন্টে ইস্যু কৰিব পাৰে কিবা এটা কৰ্পোৰেচনে ইস্যু কৰিব পাৰে মাল্টিলেটাৰেল বেংকছে ইস্যু কৰিব পাৰে সবে ইস্যু কৰিব পাৰে ওকে সিম্পল টপিক আছিল সভাৰেন গ্ৰীণ বন্ডছ আৰু ইয়াতে আমাৰ কি হৈছে আমাৰ যোনটো ডিমান্ড আহে ইণ্ডিয়াত সভাৰেন গ্ৰীণ বন্ডছৰ হেতু ইনভেষ্টৰ্ছ খিনিৰ মাজত আমি বহুত কম দেখা পাওঁ হেতু কাৰণে এই টপিকটো আমাৰ নিউজত আছিলে নেক্সট টপিকলৈ আহিলো rationale behind RBI's repo rate cut by 25 bps ঠিক আছে সো এতিয়া আমি জানিব লাগিব what is repo rate RBI repo rate কিয় কমালে কি হয় বিলাক বস্তু কেনেকৈ আমাক ইম্প্যাক্ট কৰিব পাৰে কি হয় হেখিনি বস্তু আমি এই টপিকটোত চাম ঠিক আছে after holding context to ki hoy after holding repo rate at 6.5% for 2 years the reserve bank 6 member monetary policy committee reduced the key policy rate by 25 basic points to 6.25% on February 7 ঠিক আছে সো রিসেন্টলি কি হইছে যোনটো রেপো রেট আছে আমাৰ ইন্ডিয়াত কমাই দিয়া হৈছে সো ইতিয়া যদি রেপো রেট কমাই দিয়া হয় সো হেতুৱে আমাক কেনেকে ইম্প্যাক্ট কৰিব পাৰে রেপো রেট কি হয় হেখিনি বস্তু আমি নেক্সট চাম সো রেপো রেটটো কোনে কমায় মনিটাৰী পলিসি কমিটিয়ে কমায় হোৱাট ইজ এমপিসি এইবিলাক বস্তু আমাৰ ষ্টেটিক পোৰ্শন ইকোনমি যেতিয়া পঢ়োৱা হৈছে তাত এইবিলাক বস্তু কভাৰ কৰা হৈছে সো ইয়াত আমি হেবিলাকত নহুমাও This marks the first repo rate cut in nearly 5 years. 5 years so the first time ami enoka repo rate cut eta dekha paisu and will likely lead to the fall in interest rate and liquidated monthly installments EMI on home and personal loans. ঠিক আছে এটা repo rate কমাই দিয়া কাৰণে কি হ'ব আমাৰ যোনটো interest rates আছে হেবিলাকো আমি কম হোৱা দেখা পাম okay so why did RBI cut repo rate কি হয় repo rate cut কাটলে আমাক কি ইম্প্যাক্ট কৰিব হেখিনি বস্তু আমি নেক্সটত চাম The main reason behind the repo rate cut is to stimulate economic growth by making borrowing cheaper for individuals and businesses leading to increased spending and investment. ঠিক আছে এটা repo rate cut কৰিডা লগে লগে কি হ'ব আমাৰ ইকোনমিক গ্ৰোথটো প্ৰগ্ৰেছ হ'ব কেনেকৈ হ'ব repo rate যেতিয়া কাট কৰি দিয়া হয় repo rate যেতিয়া আমাৰ কমাই দিয়া হয় যেতিয়া আমি তাৰ পিছত যেতিয়া আমি বেংকত লোন ল'ব যাম বেংকৰ লোন বিলাক কি হ'ব চিপ হ'ব ইন্টাৰেষ্ট ৰেটটো কি হ'ব কম হ'ব হেতু কাৰণে মানুহে কি হ'ব বেছি লোন ল'ব আৰু বেছি লোন হোৱা লগে লগে কি হ'ব আমাৰ ইকোনমিক মানি সাৰ্কুলেশনটো বাঢ়ি যাব বাঢ়ি যোৱাৰ লগে লগে আমাৰ ইকোনমিক গ্ৰোথো হ'ব সো এটোই মোটিভ লৈ পেলে RBI যাতে আমাৰ ইকোনমিক গ্ৰোথ হক ইনক্ৰিজ স্পেন্ডিং ইনক্ৰিজ হক ইনভেষ্টমেন্ট বাহক ইন্ডিয়ান মানুহখিনিৰ মাজত হেতু কাৰণে গভৰ্নমেন্টে কি কৰিছে RBI ৰিপো ৰেটটো আমাৰ কমাই দিছে ঠিক আছে as inflation is within RBI's target range a rate cut can help maintain price stability while supporting growth ঠিক আছে আৰু এটা ইয়াতে ইস্যু কি হয় ৰেপো ৰেটটো কমাই দিলে এইবিলাক কাৰণ মনিটাৰী পলিসি কন্ট্ৰোল কৰা বস্তু হয় মনিটাৰী পলিসি কমিটি কি হয় মানি কেনেকৈ কন্ট্ৰোল কৰা হয় ইকোনমিক এইবিলাক আমাৰ অলৰেডি পঢ়োৱা হৈছে ইতিয়া যেতিয়া ৰেপো ৰেট কমাই দিয়ে ঠিক আছে তেতিয়া কি হয় বৰোইংছ কৰিব পাৰে লোনৰ ইন্টাৰেষ্ট ৰেটস কমি যায় বেংকে আৰু বৰো কৰিব পাৰে হেতু কাৰণে আৰু এটা কি ইস্যু হ'ব পাৰে আমাৰ ইকোনমিক পইচা বাঢ়িব পাৰে আৰু হেতু কাৰণে ইকোনমিক যদি পইচা বাঢ়ি যায় কি হ'ব পাৰে ইনফ্লেশনো হ'ব পাৰে ইনফ্লেশন মানে কি বস্তুৰ দাম বাঢ়ি যাব পাৰে বাট এই স্টেপটো এটু কাৰণেই লৈছে কাৰণ যোনটো আমাৰ ইনফ্লেশনৰ টাৰ্গেট আছে RBI যোনটো ইনফ্লেশনৰ টাৰ্গেট কৰে হেতু আমাৰ ইতিয়া বিচৰাৰ মতে আছে সো হেতু কাৰণে ইতিয়া যদি আমি ৰেপো ৰেটটো অলপ কমো কৰি দিও আমাৰ যোনটো ইকোনমি আছে ইন্ডিয়ান ইকোনমি আছে তাত যদি মানি সাৰ্কুলেশনো বাঢ়ে দেন অলসো আমাৰ কি হ'ব ইনফ্লেশনত ইমান বেছি ইম্প্যাক্ট নকৰিব হেতু কাৰণে আমাৰ যোনটো ৰেপো ৰেট আছে হেতু গভৰ্নমেন্টে RBI ইতিয়া কমাই দিছে ঠিক আছে
নেক্সট আগবাঢ়িছোঁ হাউ মাইট দ্য ৰেপ' কাট ইম্পেক্ট দ্য ইকনমি কেনেকৈ ৰেপ' কাটে আমাৰ ইকনমিক ইম্পেক্ট কৰিব চ' বেছিক বস্তুটো গম পাইছোঁ ৰেপ' ৰেট কাট কৰি দিয়াৰ কাৰণে কি হৈছে এতিয়া আমাৰ বেংকছবিলাকৰ বৰয়িং কেপাচিটি বাঢ়ি গৈছে ইণ্টাৰেষ্টটো কম হৈ গৈছে লোনছবিলাকত মানুহে বেছি লোন ল'ব পাৰিব বেছি বৰো কৰিব পাৰিব লগতে কি হ'ব স্পেণ্ডিং বাঢ়িব ইনভেষ্টমেণ্ট বাঢ়িব ইকনমিক গ্ৰ'থো বাঢ়ে এইটো আমাৰ পজিটিভ ছাইডত ৰেপ' ৰেট কাট কৰা নিগেটিভ ছাইডত কি হ'ব পাৰে নিগেটিভ ছাইডত যদি আমি কণ্ট্ৰল হিচাপত ৰেপ' ৰেটটো কাট নকৰোঁ বা মানি চাৰ্কুলেশ্যনটো কণ্ট্ৰল নকৰোঁ তেতিয়া কি হ'ব পাৰে ইনফ্লেশ্যন হ'ব পাৰে কাৰণ কি হ'ব মানুহৰ ওচৰত পইচা বহুত থাকিব বস্তু কম থাকিলে কি হ'ব বস্তুৰ দাম বাঢ়িব বস্তুৰ দাম বাঢ়ি যোৱাৰ লগে লগে ইনফ্লেশ্যন বাঢ়ি যাব ঠিক আছে চ' বেছিক কনচেপ্টটো আপোনালোকে বুজি পাইছে ৰেপ' ৰেট কাট কৰাৰ কাৰণে এতিয়া আমাৰ কি হ'ব all external benchmark lending rates set by the banks based on external benchmarks such as repo rates will come down by 25 bps giving relief to borrowers as their equated monthly installments will also fall ঠিক আছে so basic কি হ'ব বেংকৰ যোনবিলাক monthly installment হওক ইণ্টাৰেষ্ট হওক এইবিলাক কি হয় বেংক ৰেট হওক ৰেপ' ৰেট হওক এইবিলাকত ডিপেণ্ড কৰে এইবিলাক RBI কণ্ট্ৰল কৰি থাকে যাতে মানি ফ্ল'টো ইকনমিক সার্কুলেট কিমান মানি হ'ব হেতু কন্ট্রোল কৰিব পাৰে যেতিয়া এইবিলাক ৰিলেক্স কৰি দিয়া হয় কি হ'ব মানি ফ্ল'টো বাঢ়ি যাব মানি ফ্ল'টো বাঢ়ি যোৱাৰ লগে লগে ইণ্টাৰেষ্টটো কমি যাব আৰু মানুহৰ যোনটো মান্থলি EMI সিস্টেম থাকে লোনত এই বস্তুটোৰ ৰেটটো কমি যাব নেক্সট কি হ'ব দ্য ৰেট কাট কেন হেল্প বেংকছ ৰিডিউস देयर লেন্ডিং ৰেটস মেকিং ক্ৰেডিট মোৰ এক্সেসিবল এণ্ড এফৰ্ডেবল টু দ্য বৰোৱাৰ্ছ ঠিক আছে বেংকে কি হ'ব ৰেট কাট কৰি দিয়ালৈকে যোনটো ইণ্টাৰেষ্ট ৰেট আছে বেংকৰ ইণ্টাৰেষ্ট ৰেট থাকে হেতু কমি যাব কমি যোৱাৰ লগে লগে মানুহে আৰু বেছি বৰো কৰিব পাৰিব loans black affordable aro accessible hoy jabo for the common masses next ki hobo further lower interest rate can lead to increased borrowing spending and investment ultimately supporting job creation and employment thik ase ita ami economics ot ki hoy economics ot everything is connected jitia amar ki hobo repo rate cut hobo borrowings bahibo interest komibo manhor sot hatot poisa beshi thakibo manhoe spending koribo spending kora loge lage ki hobo bostu bilakor demand hobo demand baha loge lage ki hobo amar job creation otu help koribo manhoe notun investment koribo notun kiba business setup koribo jita manhor sot poisa thakibo kom poisat loan pabo tita manhoe ki koribo notun business setup koribo try koribo hebilake amar finally ki hot help koribo economic growth otu help koribo job creation employment ebilakotu amar help koribo thik however a lower repo rate can lead to higher inflation as increased money supply and lower interest rate can drive up prices যোনটো মই বস্তু কৈছো ইকনমিক্সত কি হয় সব বস্তু কানেক্টেড যদি ৰেপ' ৰেটটো আমি কাট কৰিয়ে গৈ থাকো আমি হেতু কন্ট্ৰলই নকৰো তেতিয়া কি হ'ব বেংকে আৰু লোন দিব পাৰিব মানুহৰ ওচৰত আৰু পইচা আহিব পইচা আহি আছে বাট আমাৰ যোনবিলাক ৰিসোৰ্সেস আছে হেবিলাকটো লিমিটেড হেবিলাকৰ ওপৰত কি হ'ব মানুহৰ যেটা বেছি পইচা থাকিব বহুত বেছি বস্তু কিনিব আৰু লাহে লাহে কি হ'ব সাপ্লাই কমি যাব বস্তুবিলাকৰ সাপ্লাই কমি যোৱাৰ লগে লগে কি হ'ব বস্তুবিলাকৰ দাম বাঢ়ি যাব কাৰণ ডিমান্ডটো অলৰেডি আছে মানুহৰ ওচৰত পইচা আছে কিন্তু কি হৈছে বস্তু কম আছে এতিয়া হেকাৰণে কি হ'ব বস্তুৰ দাম বাঢ়ি যাব হেতু কাৰণে কি হয় আমাৰ ইনফ্লেশ্যন হোৱাও চান্স থাকে যদি ৰেপ' ৰেট আমি বেছি কমাই থাকো ওকে নেক্সট ইট ক্যান reduce the interest earned on savings making it less attractive to the individuals to save ঠিক আছে যদি ইন্টারেস্ট ব্যাংক রেট যদি কমে ইন্টারেস্ট কমিছে ঠিক আছে অকল ইন্টারেস্ট নকমে বৰোইংছত ইন্টারেস্ট নকমে যোনবিলাক মানুহে সেভিংস কৰে বেংকত হেবিলাকতো যোনটো আমি ইন্টারেস্ট পাও আজি বেংকত কোনবাজন মানুহে পইচা থৈ দিলে যোনটো এটা ইন্টারেস্ট পায় হেতু কিন্তু কি হ'ব কমি যাব সেই কাৰণে মানুহক কি কৰিব ডিমোটিভেট কৰা হ'ব সেভিংস কৰাৰ কাৰণে আৰু হেতু কাৰণে আমাৰ সেভিংসও কমি যাব সো ৰেপ' ৰেট কাট কৰিলে ইমানখিনি বস্তুৰ আমাৰ ইম্পেক্ট কৰিব পাৰে ঠিক আছে এটা টপিক হয় আমাৰ ইকনমিক্সৰ ওয়ান অফ দা ইম্পৰ্টেন্ট টপিক মনিটাৰী পলিসি মানি কন্ট্ৰোল মানি সাপ্লাই কেনেকৈ কন্ট্ৰোল কৰে ইকনমিক্সত হেবিলাক থাকে বহুত থাকে ৰেপ' ৰেট থাকে ৰিভাৰ্স ৰেপ' ৰেট থাকে বেংক ৰেট থাকে হেবিলাক সব বস্তু আমাৰ ইকনমিক্সৰ ক্লাছত কৰোৱা হৈছে ইয়াত যেহেতু ৰেপ' ৰেট টপিকটো আহিছে ৰেপ' ৰেটৰ ৰিলেটেড বস্তুখিনি মই আপোনালোকক জাস্ট বুজাই দিছো ওভাৰভিউ এটা দি দিছো যাতে এক্সামত কনফিউজ নহয় নেক্সট এগেইন এটা ইকনমিক্সৰ টপিক কি হয় সভৰেন গোল্ড বন্ড স্কিম ৰিলেটেড আমি কোৱেশ্চন APSC এক্সামত আহি থকা দেখুৱে সো তেনেকৈ এটা ইম্পৰ্টেন্ট স্কিম হয় কি সভৰেন গোল্ড বন্ড স্কিম সো এটো কি হয় কি কনটেক্সটত আহিছিলে আমি হেতু চাও The government is considering discontinuing the sovereign gold bond scheme due to high cost of financing the scheme.
ঠিক আছে সো গভৰ্ণমেণ্টে কি হৈছে যোনটো সভাৰেন গোল্ড বন্ড স্কিম আছে কনসিডাৰ কৰি আছে হেতু কি কৰিবলৈ বন্ধ কৰিবলৈ বিকজ স্কিমটো চলাবলৈ বহুত হাই কষ্ট অফ ফাইনেন্সিং দৰকাৰ হয় আৰু বহুত বেছি এক্সপেন্সিভ হয় সো ইয়াৰ কাৰণে আমাৰ ইম্পৰ্টেন্ট হৈ যাব এটা হোৱাট ইজ সভাৰেন গোল্ড বন্ড স্কিম ঠিক আছে গোল্ড বন্ড স্কিমটো কি হয় আমি জানিব লাগিব sovereign gold bonds are debt securities issued by Reserve Bank of India on behalf of the government with each unit denoting 1 grams of gold ঠিক আছে সো এটো কোনে ইস্যু কৰে ডেপ সিকিউৰিটিজ হয় মানুহে তাত কি কৰিব পাৰে ইনভেস্ট কৰিব পাৰে গোল্ডত ইনভেস্ট কৰাতকে কি কৰিব গোল্ড কিনি থোৱাতকে এই সভাৰেন গোল্ড বন্ডছ বিলাকত কি কৰিব পাৰিব ইনভেস্ট কৰিব পাৰে যাৰ সেম ভ্যালু থাকিব এজ গোল্ড আৰু গোল্ডৰ যেনেকে ৰেট বাঢ়ি বাঢ়ি গৈ থাকিব হে বন্ডছ বিলাকৰ ৰেট বাঢ়ি বাঢ়ি গৈ থাকিব সো বেসিক্যালি মানুহ এজনে গোল্ড কিনি পেলে ৰিজাৰ্ভ কৰি থোৱাতকে নিজৰ ঘৰত থৈ দিয়াতকে এই বন্ডছ বিলাকত ইনভেস্ট কৰিব পাৰিব the same কাম গোল্ডৰ নিচিনা কৰিব ঠিক আছে কোনে লঞ্চ কৰিছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া লঞ্চ কৰিছে আৰবিআই লঞ্চ কৰিছে আৰু ইচ ইউনিটৰ কিমান ভ্যালু থাকিব 1 গ্ৰামছ অফ গোল্ডৰ ভ্যালু থাকিব ঠিক আছে সো কি হয় স্কিমটো বুজি পালে সভাৰেন গোল্ড বন্ড স্কিম সো গোল্ড বন্ডৰ ইয়াত কি হ'ব ইয়াত আপোনালোকে কিনিব পাৰিব সিকিউৰিটিজ কিনিব পাৰিব যাৰ এটা সিকিউৰিটিজৰ ভ্যালু কিমান থাকিব 1 গ্ৰাম গোল্ডৰ ভ্যালু থাকিব আৰু গোল্ডৰ যেনেকে ভ্যালু আপ ডাউন হৈ থাকে মাৰ্কেটত তেনেকে এই বন্ডটোৰো ভ্যালু আপ ডাউন হৈ থাকিব ঠিক আছে these bonds offer flexibility of trading in the secondary market and the interest of sovereign gold bonds is fixed at 2.5% per annum on the amount of initial investment ঠিক আছে সো এটো এতিয়া আমি যদি ফিজিক্যাল গোল্ড কিনথ দেন এটো বিকা সেকেন্ডারি মার্কেটত বিকা এন্ড কিনা বিকা কৰিবলে কি হয় অলপ ডিফিকাল্ট হয় ঠিক আছে সো বাট আপোনালোকে যদি সভাৰেন গোল্ড বন্ডছ এই বন্ডছ কিটা কিনথ দেন আপোনালোকে ইজিলি সেকেন্ডারি মার্কেটত এবিলাক ট্ৰেড কৰিব পাৰে আৰু প্ৰিমিয়াম কিমান ফিক্স কৰা হৈছে 2.5% পাৰ এনামত প্ৰিমিয়ামটো ফিক্স কৰা হৈছে ঠিক আছে The quality of gold for which the investors pay is protected since he or she does not receive the ongoing market prices at the time of redemption or premature redemption ঠিক আছে but এটা redemption কৰা time frame থাকিব হেবিলাক বস্তু আমি carefully চাব লাগে these bonds offer a better alternative to holding gold in physical form due to the lower risk of cost and storage ঠিক আছে physical gold hold কৰাতকে এই স্কিমটো এটা better alternative আমাক দিছিলে better আমি physical gold যদি hold কৰো storageৰ এটা problem আহি যায় theft হয় এইবিলাক issue আহি যায় এই বন্ডত ইনভেস্ট কৰিলে কি হয় আমাৰ ৰিস্ক বেছি কম থাকে আৰু বহুত বেছি ফ্লেক্সিবল আছিল while the tenor of bonds is 8 years it can be redeemed after 5 years also ঠিক আছে এটা বন্ড কিনাৰ 10 ইয়াৰ টু কিমান হ'ব এটা যদি ইউনিট কিনে কিমান ভ্যালু থাকে 1 গ্ৰাম থাকে ঠিক আছে 1 গ্ৰাম অফ গোল্ড থাকে এটোৰ 10 ইয়াৰ কিমান থাকে এটা বন্ডৰ 10 ইয়াৰ থাকে কিমান 8 years থাকে but after 5 years also আমি redemption কৰিব পাৰো এই bonds বিলাক ঠিক আছে so this is what sovereign gold bond scheme again simple scheme গম পাইছে কি কি provisions আছে provisions কিটা কৈ দিছো এইগিটা চাই লব ইকোনমিক্সৰ আমাৰ এটা ইম্পৰ্টেন্ট টপিক হয় so ইয়াতে আমি ইকোনমিক্সৰ তিনটা টপিক কভাৰ কৰিলো নেক্সট আমি আগবাহিম অসমৰ কেটামান টপিকলে অসমৰ দুটা টপিক কৰিম অসমৰ টপিক প্লাস ইন্ডিয়া টপিকও হ'ব 38 নেশনাল গেমস রিসেন্টলি কন্ডাক্ট কৰা হৈছে আৰু ইয়াত অসমৰ পাৰফৰম্যান্স কি আছিল অসমৰ কেনেকুৱা কিমান কি মেডেলস পাইছিলে হেবলাকো ইয়াৰ লগতে সাম সো 38 নেশনাল গেমস কিটা হৈছিলে 28 জানুৱাৰী টু 14 ফেব্ৰুৱাৰী 2025 ত হৈছিলে কোট হৈছিলে উত্তৰাখণ্ডত হৈছিলে মনত ৰাখিব ফ্যাক্চুয়াল ইনফৰমেশন কিতিয়াবা কিতিয়ালৈকে হৈছিলে APSC ডেট কিতিয়াবা খুদি দিয়ে সো মনত ৰাখিব আৰু কোড হৈছিলে উত্তৰাখণ্ডত হৈছিলে এটো কিমান হৈছিলে 38 নেশনাল গেমস 39 নেশনাল গেমস কোড হ'ব মনত ৰাখিব মেঘালয়ত হ'ব খুদি দিব পাৰে পটককে স্টেটমেন্ট বেস কোৱেশ্চনত দি দিব পাৰে 39 নেশনাল গেমস কোড হ'ব আমাৰ মেঘালয়ত হ'ব mascot কি হয় mascot of the game was Moli inspired by Uttarakhand state bird the monal যদি mascot to say ঠিক আছে যোনটো উত্তৰাখণ্ডৰ ষ্টেট বাৰ্ড হয় মোনাল তাৰ পৰা ইনস্পায়াৰ্ড হয় আৰু mascotটোৰ নাম কি হয় মলি বুলি দিছে ঠিক আছে ইয়াতে দেখিলে আপোনালোকে গম পাব অৰ্গানাইজ কোনে কৰিছে নেশনাল গেমস ইন্ডিয়ান অলিম্পিক এছ'চিয়েচনে অৰ্গানাইজ কৰিছে প্ৰেসিডেন্ট কোন হয় ইন্ডিয়ান অলিম্পিক এছ'চিয়েচনৰ পিটি উষা ওকে ফ্যাক্চুয়াল ইনফরমেশন মনত ৰাখিব মোটো কি আছিল এটো ইয়াৰৰ সংকল্প সে শিখৰ তক
ঠিক আছে মোটো কি হয় নেশনাল গেমছৰ এইটো ইয়াৰ সংকল্প সে শিখৰ তক ওকে টোটেল নাম্বাৰ অফ স্পোর্টস কিমান হয় টোটেল 35 টা স্পোর্টছত ইয়াত কম্পিটিশন কৰা হয় আৰু এইটো ইয়াৰ ফাৰ্স্ট টাইম দুটা নতুন স্পোর্টস এড কৰিছে ইয়াত কি yoga and Malakham included for the first time in the national games. A national games দুটা sports নতুনকে এড কৰিছে কি yoga আৰু Malakham. একদম factual information গুটেখিনি বস্তু মনত ৰাখিব কেনে বা কেও ইয়াপা কোৱেশ্চন হুদি দিব পাৰে আৰু ইয়াৰ কোৱেশ্চনছ বিলাক কি হ'ব যদি নাজানে টান কোৱেশ্চন হ'ব ঠিক আছে বহুত অপচনত আপোনালোকক কোৱেশ্চন হুদি দিব পাৰে আপোনালোকক দি দিব পাৰে নেশনাল গেম নেশনাল এটো কি কয় National games are organized by the Ministry of Sports teneke di dibo pare bahut type ot apnalok eblak question ot eblakot confuse koribo pare so careful hobo eblak bostu factual information blak monot rakhibo next performance first ot kun ase Service Sports Control Board next second ot kun aise Maharashtra total 121 ifle yat 201 gold thik ase gold yat besi ase Third কোন আইছে হৰিয়ানা আইছে fourth মধ্য প্ৰদেশ আইছে আৰু অসম কে নম্বৰ ৰেংকত আহিছে 24th ৰেংকত আহিছে অসমৰ ৰেংক কিমান হয় 24th ৰেংক হয় টোটেল 34 মেডেলস পাইছে 3 ডাল গোল্ড পাইছে 15 ডাল সিলভাৰ পাইছে আৰু 16 ব্ৰঞ্জ মেডেল পাইছে সো এই টেলিটো মনত ৰাখিব কিন্তু লগতে এই গিটাও মনত ৰাখিব ফাৰ্স্ট সেকেন্ড থাৰ্ড ফোৰ্থ কোন হয় আৰু অসমৰ ৰেংক কিমান হয় 24th হয় Next এটা আমি চাও অসমৰ পারফরম্যান্স অসমে কি পাইছিলে টোটাল 34 মেডেলস পাইছে আমি চাইছো 3 গোল্ডস 15 সিলভারস আৰু 16 ব্রোঞ্জ ওকে ফেমাস লন বল প্লেয়ার নয়নমণি শইকীয়া কি পাইছে গোল্ড মেডেল জিকিবলে সাকসেসফুল হৈছে ফার্স্ট এভার নেটবল মেডেল ফর আসাম এট দ্য ন্যাশনাল গেমস ঠিক আছে নেটবল বুলা যোনটো গেম আছে ফর দ্য ফার্স্ট টাইম অসমে তাত মেডেল পাইছে কি মেডেল পাইছে ব্রোঞ্জ মেডেল পাইছে ঠিক আছে Rodali Borua, Assam international taekwondo player won silver in 73 category. ঠিক আছে so Rodali Borua বুলি অসমৰ জনগৰাকী international taekwondo player হয় তেখেতে 73 categories silver medal পাইছে next famous boxer Lavlina Borgohain আৰু Ankushita Boro won gold medals in their respective categories. Tekhethakoler respective categories ot tekhethakoler gold medal pabole successful hoise. Again another famous boxer from Assam Siva Thapa and Abhinav Soikia tekhethakoler ki paise silver medal pabole successful hoise in their respective categories. Thik ase in the final points tally among northeastern states Assam is third first ot kun ase Manipur second ot Arunachal Pradesh যদি আমাক এনেকে পটককে দি দিব পাৰে যে নৰ্থ ইষ্টাৰ্ণ ষ্টেটছত কে নম্বৰটা আহিছে আমি তো টোটাল লিষ্টখন চাই যাওঁ অসমৰ নৰ্থ ইষ্টৰ আমি হে কম্পেৰিজনটো পটককে থাকি যায় সো হেতু কাৰণে হেতু ইয়াত দি দিছো নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ ভিতৰত ফাৰ্স্টত কোন আছে মণিপুৰ আছে সেকেন্ডত অৰুণাচল আছে আৰু থাৰ্ডত অসম আছে ঠিক আছে ইম্পৰ্টেন্ট কোনে কি মেডেল পাইছে হেখিনো দিয়া আছে কাৰণ তেনেকুৱা টাইপৰ ষ্টেটমেন্ট দি দিব পাৰে আৰু স্পৰ্টছৰ ৰিলেটেড সবতকে ইম্পৰ্টেন্ট কোৱেশ্চন বা কমন কোৱেশ্চন কেনেকুৱা আহে ইয়াত স্পোর্টস পার্সনটোৰ নাম দিব পাৰে স্পোর্টস পার্সনজনৰ নাম দিব পাৰে আৰু এফালে স্পোর্ট এসোসিয়েটেড উইথ বুলি দি দিব পাৰে আৰু ম্যাচ কৰিব দিব পাৰে এনেকুৱা কোৱেশ্চন এপিএসসি এক্সামত সবতকে বেছি কমন সো কোনে কি মেডেল পাইছে হেবিলাক চাই লব কোনটো স্পোর্টছৰ লগত এসোসিয়েটেড হয় হেতু ভালকে চাই লব কাৰণ এই কোৱেশ্চনটো ওয়ান অফ দা মোস্ট কমন কোৱেশ্চন ইন এপিএসসি এক্সামস ওকে সো ইয়াতে আমাৰ 38 national games or বস্তুখিনি আমি চাই ললো নেক্সট আজি আমাৰ লাস্ট টপিক 15 নম্বৰ টপিক এটো কি হয় 77 অসম সাহিত্য সভা 7 ঠিক আছে ৰিসেন্টলি 77 অসম সাহিত্য সভা সেশন কৰা হৈছে তাৰ ৰিলেটেড আমি বস্তুখিনি চাম The 77th session of Assam Sahitya Sabha was organized from January 31st to February 4th at Bhattodev Kshetra in Pathshala. So, what organized kora hoisle? Pathshalat organized kora hoise. Current president kun hoy Basanta Kumar Goswami. ঠিক আছে বসন্ত কুমাৰ গোস্বামী হি ইজ দ্য কারেন্ট প্রেসিডেন্ট অফ অসম সাহিত্য সভা আৰু 77 সেশনটো কোড অর্গানাইজ কৰা হৈছিল পাঠশালাত অর্গানাইজ কৰা হৈছে সো ইমানখিনি আমাৰ ফ্যাকচুয়াল ইনফরমেশন কাইন্ড অফ এছৰ বস্তু মনত ৰাখিব লাগিব ফ্যাকচুয়াল ইনফরমেশন সবে জানা দেন অলসো ৰিভিজনৰ কাৰণে এবাৰ আমি চাই লওঁ অসম সাহিত্য সভাৰ বিষয় কেতিয়া ফৰ্ম হৈছিল 1917 ত কোড শিৱসাগৰ ফাৰ্স্ট প্রেসিডেন্ট কোন আছিল পদ্মনাথ গোহাঁই বৰুৱা আৰু ফাৰ্স্ট সেক্ৰেটাৰী কোন আছিল শৰৎ চন্দ্ৰ গোস্বামী
মোটো কি হয় অসম সাহিত্য সভাৰ চিৰচেনেহী মোৰ ভাষা জননী ঠিক আছে হেডকোৱাৰ্টাৰ্ছ ক'ত আছে যোৰহাটত আছে ইম্পৰ্টেণ্ট কি টাইটেলছ আছে সেইখিনি এবাৰ ৰিভিজন কৰিলো আমি শিৱসাগৰ সেশন 1931 ত দ্য সভা কনফাৰ্ড লক্ষ্মীনাথ বেজবৰুৱা দ্য টাইটেল অফ ৰহৰাজ যোনটো লক্ষ্মীনাথ বেজবৰুৱাক টাইটেল দিয়া হৈছিলে হেতু 1931 সেশনত অসম সাহিত্য সভাৰ তাত দিয়া হৈছিল ঠিক আছে দ্য সভা অলসো কনফাৰ্ড দ্য সাহিত্য কন্দৰী টাইটেল টু ইটস ফাৰ্ষ্ট প্ৰেসিডেন্ট পদ্মনাথ গোহাঁই বৰুৱা ঠিক আছে ফাৰ্ষ্ট প্ৰেসিডেন্ট পদ্মনাথ গোহাঁই বৰুৱা কি টাইটেল দিছে সাহিত্য কন্দৰী বুলি টাইটেল দিছে ঠিক আছে আৰু মিত্ৰদেৱ মহন্ত অতুল চন্দ্ৰ হাজৰিকা জননেশ্বৰ শৰ্মা সৈয়দ আব্দুল মালিক এণ্ড যতীন্দ্ৰনাথ গোস্বামী ৱেৰ অনাৰ্ড উইথ সাহিত্যাচাৰ্য এৱাৰ্ড ঠিক আছে সাহিত্যাচাৰ্য এৱাৰ্ড তেখেতসকলক দিয়া হৈছিল এইকেইটা জাষ্ট বেসিক ইনফৰমেশ্যন কিছুমান ৰিভিজনৰ কাৰণে আপোনালোকক কৈ দিছোঁ মোষ্ট প্ৰবলি সবেই জানে অসম সাহিত্য সভাৰ ফাৰ্ষ্ট চেয়াৰমেন ফাৰ্ষ্ট প্ৰেসিডেন্ট কোন কোড ফৰ্মেশ্যন হৈছিলে কি এৱাৰ্ডছ দিছিলে এইবিলাক বেসিক ইনফৰমেশ্যন আপোনালোকে জানে ইয়াত যিহেতু অসম সাহিত্য সভাৰ ৰিসেণ্ট এটা কনফাৰেন্স হৈ গৈছে 77 কনফাৰেন্স হৈ গৈছে হেতু কাৰণে এইখিনি বস্তু ইয়াৰ লগত আমি ৰিভিজন কৰাই দিছোঁ ঠিক আছে সো আজি টপিক আমি ইয়াতে শেষ কৰিম আমাৰ অলমোষ্ট কিমান 15টা টপিক আজি খতম হৈ গৈছে নেক্সট ক্লাছত আমি আকৌ 5টা টপিক কৰিম ইয়াতে মই আপোনালোকক ক'ব বিচাৰো বৰফুকন বেচ আমাৰ চলি আছে এপিএসসি কাৰণে ইয়াত আপোনালোকৰ এপিএসসি গুটে টপিকস বিলাক হলিস্টিক্যালি কভাৰ কৰা হ'ব যদি আপোনালোক ইন্টাৰেস্টেড হয় জয়েন কৰিব পাৰে এটা ভেৰি লো প্ৰাইস দিয়া হৈছে 3500 रुपीजত ইয়াত আপোনালোকক মক টেষ্ট অফ প্ৰেক্টিস সেশন অফ লাইভ ৰেকৰ্ডিং ক্লাसेस সব দিয়া হ'ব গুটেখিনি বস্তু আপোনালোকৰ এপিএসসি কাৰণে কভাৰ কৰা হ'ব গম পাই এক্সাম আহি আছে জুনৰ 1 তাৰিখে আমাৰ টেন্টেটিভ ডেট দিয়া আছে সো প্ৰিপাৰেচন ষ্টাৰ্ট কৰিম বুলি ভাবিছে যদি থট ষ্টাডি সাৰ্কলৰ লগত জড়িত হ'ব পাৰে সো থ্যাংক ইউ ইয়াতে আজি আমাৰ সেশনটো এণ্ড কৰিছো আকৌ নেক্সট ক্লাছত আপোনালোকক লগ পাম